এখন গাঁৱত মুহিৰাম বোলা এজন খেতিয়কে বৰ সুন্দৰকৈ নিজৰ জীৱন পাৰ কৰিছিল তেখেতৰ এগৰাকী পত্নী আৰু এহাল ল'ৰা ছোৱালী আছিল এদিন সিহঁতৰ জীৱনলৈ ঘূৰ অমান নিশা আহিল চাৰিওফালে কেৱল অন্ধকাৰ হৈ পৰিল মুহিৰামৰ পত্নীয়ে এক জটিল ৰোগত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰিব লগা হ'ল মহিৰামে ল'ৰা ছোৱালীহাল আৰু খেতিৰ কাম একেলগে চম্ভালিব পৰা নাছিল এদিন আমন যিমনকৈ মহিৰাম খেতিৰ পৰা ঘৰলৈ উভতিছিল আৰু বাটতে তেখেতৰ এজন বন্ধুক লগ পালে হ'ল বন্ধু ইমান আমন যিমনকৈ আহিছা যে এইবেলি খেতি বেয়া হ'ল নেকি এই নক'বা আৰু বন্ধু মোৰ জীৱনৰ দুখ লগা কথা ইহঁতৰ মাকে এই সংসাৰ এৰাৰ পাছত মোৰ জীৱন একেবাৰে অন্ধকাৰময় হৈ পৰিছে লৰা ছোৱালীহাল আৰু খেতিৰ কাম দুয়োটা মই একেবাৰে চম্ভালিব নোৱাৰা হৈছো মহিৰামৰ জীৱনৰ দুখ ভৰা কাহিনী শুনি তেখেতৰ বন্ধুৱে তেওঁক এটা উপায় দিলে তুমি এটা কাম কৰা বন্ধু তুমি আকৌ বিয়া কৰোৱা তেতিয়া দেখিবা চব ঠিক হৈ গৈছে প্ৰথমতে অমান্তি হৈছিল যদিও বন্ধুৱে বহুত বুজোৱাৰ অন্তত মহিৰামে আকৌ বিয়াৰ পতা কথা ভাবিলে অন্য নহ'লেও নিজৰ ল'ৰা ছোৱালীহালৰ কাৰণে কথামতেই কাম মহিৰামে অৱশেষত এজনী ছোৱালীক পত্নী হিচাপে আনিলে মাহীমাকেও মহীৰামৰ ল'ৰা ছোৱালীহালক খুব মৰম কৰিছিল ল'ৰা ছোৱালীহালে কিন্তু মাহীমাকক একেবাৰে নিজৰ মা বুলি ভবা নাছিলে আনকি দ্বিতীয় বিবাহ কৰোৱাৰ বাবে দেউতাকৰ ওপৰতো খুব খং কৰিছিলে কি খাবাহ মোক কোৱাচোন তোমালোকে যি খোৱা মই তাকেই ৰান্ধিলো আপোনাৰ হাতেৰে আমাৰ একো খাবলৈ মন নাই উপায়ে পাকঘৰ সলালে ল'ৰা ছোৱালী হালে কিন্তু মাহীমাকক মা বুলি ভবা নাছিলে মুহিৰামৰ ছোৱালীজনী টান নৰিয়াত পৰিলে মাহী মাকে দিনে ৰাতিয়া ছোৱালীজনীক শুশ্ৰূষা কৰিলে আৰু

অৱশেষত মহিৰামৰ সংসাৰখনে পূৰ্ণ ৰূপ পালে সিহঁত আটাইকেইটাই অতি সুখ আনন্দেৰে অতি মিলাপ্ৰীতিৰে মৰম চেনেহেৰে থাকিবলৈ ল'লো আজি কাহিনীয়ে ইমানতে সমাপ্ত পৰিল আকৌ এটা নতুন কাহিনী লৈ অনাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ